বেহৰবাৰী আউটপোষ্ট পাৱাৰ্ড বাই ফিউচাৰা কুকৱেৰ সহযোগ কৰিছে আইটেক্স ডেজলাৰ ৰিয়েল কস্মেটিক্স ফৰ ৰিয়েল পিপল। আৰে চাহ নেখাই মানুহটো কলে গল বাৰু? চেনি চাহপাত মানে মোৰ ঘৰত এনেই আহে, কাম নাই, চাহ বনাব আহে। সেই চেনি চাহপাতবোৰ কি বতাহত উৰি আহে বুলি ভাবিছ নেকি? উস্তাদিটো কথা কলে লাজ পাই। আছো আছো, চেনাই কি কৰি আছে? অৰহ অকণমান এই পাতক দেখিবলৈ মন নাযায় মানে। কাক মোক ভেংচাই দেখুৱাইছ? হা, এই তোক সুধিছো, এই তোক সুধিছো, এই কাক মোক ভেংচাই দেখুৱাইছে? তই পাবি আজি, ৰহ। এই মুকু দাদাটোক মানে দায়িত্ব এটা দিলে কৰিব নোৱাৰে, আজি এইটোকো দিম দে ৰহ। চাহ কিনি খাই শান্তি নাপালো, চাহপাতটো বেয়া চাগে, হ'ব লাগিব ভাল চাহপাত অকণমান দিবলৈ, মুখখনে কিবা লাগে থাকিল নহয়। হেল্ল' ঠিক আছে। এই এই ৰহ নহয়, কিমান দিন হ'ল আপোনাক দায়িত্ব দিয়া, কিডাল কৰি আছে? কৰিম ৰবা, জানিছো, কেতিয়া কৰিব? কৰিমতো মই, এসপ্তাহ হৈ গ'ল, কৰিম কৰিমকে তেনেকেই পাৰ কৰাই দিছে, কি ঘটিটো কৰিব পাৰিছে আপুনি? বেয়াকৈ কলাও তুমি, ইয়াতকৈ বেয়াকে কম মোকো দাদা। আৰু শুনক, মই বেয়াকে কোৱাটো গুলি মাৰক আপুনি, মোৰ ঘৰত এতিয়ালৈকে আপোনাৰ কথাটো জনোৱা নাই, আৰু যদি কেনেবাকে জনাবলৈ হয় নহয় মোক কাকাহঁতে কিন্তু ফালি পেলাব আপোনাক। হ'ব দিয়ক, মই আজিয়ে তোৰ কামটো কৰকে কৰিম কৰিম, নিজক বচাবলৈ এইটো কাম কৰিবই লাগিব। ছাৰ এই ফাইলটো লওক। ৰবা দেই। ছাৰ কি হ'ল? স্যার স্যার
ছাৰ কি হল ছাৰ দিয়া এইটো লওক ছাৰ কি হল ৰৈ গৈছিল যে নক'বা আৰু দহটা তেৰ হৈছিল যে মানে মানে এইবোৰ বহুত কথা আৰু তেৰ সংখ্যাটোত মই একো কাম নকৰো মৰাটো এইটো অ জীয়া মানুহটোক মৰা বুলি কৈ থৈ গ'ল যে কি আচৰিত এতিয়া নে যাওঁ বাৰু ছাৰ কৈছো মোক মাতিছিলা এইটো ছাৰৰ টেবুলত থৈ আছোন যোৱা আৰে ঐ ঐ ঐ এফালা ছাৰ মোক মাতিছিলা মই টুপিটো নিব দিছোঁ নাই ফাইলটো নিব দিছোঁ আপুনি কৈছে এইটো বস্তু লৈ যা মই সেইকাৰণে টুপিটো ভাবি ললো হেত কমন চেন্স নাই নেকি সেইবুলি কৈছে কৈছোতো তোমাৰ কমন চেন্স থাকিব লাগে ন টুপিটো মোক লাগিব তোমাক মই ফাইলটো লৈ যাব দিছোঁ বা ফাৰ্ষ্ট মিনিটতে এইটো ব্যৱহাৰ কৰিলে ন নিজৰ বুলি হ'ব দিয়ক মাথাৰ গণ্ডগোল আছে নেকি ইয়াৰ কি পাগল ল'ৰা দে কিহৰ কাম কৰিছা এক পৰুৱানে আত্মিক হিজৰা বনা দিয়া হে আজি আজি তোমাৰ কামটো হৈ যাব হ'ব মুঠতে মই দিয়া লোকেশ্যনত ডাইৰেক্ট যাব আপুনি হ'ব মই নফচোতো এই নফচেও খালি এটা কথা মোৰ নাম কিন্তু ভুলতো নল'ব আশা বিদ্যা শপত মই নলওঁ বিদ্যা শপত খাবলৈ আহিছে বয়স নাই এতিয়া আপোনাৰ বিদ্যা শপত খোৱা যাওক সেইপাত ভিতৰতে আছে অহ আহ ছাৰ দিয়া অলমষ্ট ফাইল ৰেডি চব ঠিকে আছেতো চাই লওক ছাৰ ক'ৰবাত যায় নেকি আছে বোলো কি খুং আছে এইটো কি আকৌ নহয় মানে আপোনাৰ গাৰ্লফ্ৰেণ্ড আছে বোলো গাৰ্লফ্ৰেণ্ড তাইত পা কথা কিছুমান সুধিব আহে লাজ চাজ নোপোৱা নেকি এইবিলাক কথা সুধিবলৈ সেইটোকে সুধিবলৈ তুমি ছাৰ এনে লাজ লগা কথাটো ক'লো একে লাজে বেৰিকৈ ধৰিছে চেলা এই ঠাণ্ডা বতৰে এক পেক মাৰি যাওঁ নেকি চাৰ্টটোতো পিন্ধিব নোৱাৰা লাগিব মানে ছাৰ এই বৰষুণ পৰি আছে যে চলাটো জিকো বুলি খুলি ল'ব খুজিছিলো খুলিব মন গ'ল নহয় মানে ছাৰ এই 500 টকাৰ খোলা ল'ম বুলি ভাবিছিলো আপুনি বাৰু জানেনে যে মগজুৰ বিকাশৰ বাবে বুজি নাপায় কিয় আজিহে মানে কামৰ পাতটো বাঢ়িছে বলছো না বল
কি করে আসলে মানে স্যার এই বরখন পড়ি আছে যে চোলাটো জিকবো বলে খুলি লবা খুঁজেছিল পয়সা নাই মানে আছে আছে রব এতিয়া সিধা থানালে যাও হব স্যার কম যে আছে র বসুমতারি আপনি মুখ ফাঁকি দিবলে আহে মুকুল দা এফালে আহিলো এটা কি কব লগা আছে কক কক সোনকালে ইয়াত কব নোৱারি ইয়াত কব নোৱাই মানে কি ইম্পর্টেন্ট কথাটো বেলেগত কওঁ তেতিয়া আমি জনতা ভবন গুছি যাওঁ নিজৰ বুলি এ ফটো আমি কিয় কৰি থাকা ন আহা মোৰ ফটো আমি কৰা মোৰ ভিতৰত কাম আছে নিজৰ বুলি কাম আছে কিন্তু এইটো ইম্পর্টেন্ট কথা এইটো বেলেগ জেগাতহে কওঁ বলছো পৰ দিগদাৰ দে বলক মৰ্টিজনী ইমান ভয় কৰে মাতবোৰ নিদিয়াকে এনেকে পিছল পৰা ধৰি দিবা কি ভয় নালাগিব নেকি এইজনী আমাৰ বি এছ এফে মোক পিছফালৰ পৰা কিমান দিন এনেকে ধৰিছে ভয়ে নকৰো খালি বি এছ এফে ধৰা এইজনৰ খালি কি চাই আছিলা নো বাহিৰলে কি চাই আছিলা নাই পটককে কিবা এটা মই পটককে বাহিৰ পৰা কিবা এটা চাই আছিলো দেই আহি আছো কি বা চাই আছিল কলে যে একো নকলে যে জানো এইজনী এনেই ক্লোফৰ্মৰ বটল কিনি থৈ দিয়া নাইতো কামত লগাব লাগিব চাহৰ দোকান চাহ হলত ধুনীয়াকে ইয়াত মুক্ত পৰিষদ কথাটো কওক চাহৰ দোকানত চাহ খাই খাই এইবিলাক কথা পতা নহয় আহা কিয় নহয় বাৰু তেতিয়াহ'লে আমি হিমালয়লৈ যাওঁ হিমালয় বৰফ খাই খাই ধুনীয়াকে কথাটো পাতো বস্তুটো মানে একদম সিক্রেট এতিয়া মানে কি হিচাপ ক্লিয়াৰ একদম ক্লিয়াৰ ঠিক আছে মই যাওঁ দিয়ক ঠিক আছে কব মই মানে আপোনাক কথা এটা সুধিম সুধিম বুলি ভাবি আছিলো সুধক আকৌ কি সুধে এদিন পিছতে সুধিম দিয়ক এতিয়াই সুধক আকৌ হ'ব দিয়ক পাছত সুধিম ঠিক আছে যাওঁ দিয়ক শর্মা দাই বাৰু মোক কি কথা সুধিম বুলি ক'লে চে কথাটো সুধি অহাগেই ভাল নহলে মোৰো কামত মন নবহিব এইটোতো বহুত ডাঙৰ ফুল কাম কৰিছে সি তাকেতো আচ্ছা হঠাৎ কিয় মৰবা খুজিল সি জানো আচ্ছা কোনোবা লৰাৰ লগত খেলি মেলি হোৱা নাইতো বুঢ়া এইখিনি সময়তো আপোনাৰ মনলৈ এইবিলাক কথাহে আহে একদম কথা পাতিব নাপায় আপোনাৰ লগত আঁতৰ হওক আৰে
এতিয়ানো কি ভুল কথা কলোৱে মই? অ সমাদা, আপুনি বাৰু মোক কি কথা সুধিম বুলি কৈছিলে কওকচোন। একো নাই বৌ। এ নহয়, আপুনি তেনেকে নক, কিবা আছে নিশ্চয় কওকচোন। অ বৌ, সঁচাকে কৈছে একোৱেই নাই। এ আমাৰ মানিমুনি নহলে এখেতে কিবা খেলি মেলি লগাইছে নেকি বাৰু? এ নাই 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 বৌ বৌ, আচলতে মই আপোনাৰ ওচৰত ধেমালিহে কৰিছিলো। বা শৰ্মাদা, আপুনি ধেমালি কৰিবলৈ মানুহ বিচাৰি নাপালে, হে মোকহে পালে, কাম নাই আৰু আপোনাৰ। হেই এ বৌজনী যে নহয় উল্টা পুল্টা কথা কৈ থাকিবলৈ আহে মানে, একদম সিরিয়াস। ইমান খং করে কিয় গুছি আইছা তই? এবিলা আগমান কথা কৈ থাকিলে মোৰ খং উঠিবই। দে সরি সরি, মোৰ ভুল হল দেই। মই ইমান সিরিয়াস কথা এটা চিন্তা কৰি আছো, তেওঁক ফালতু কমেন্ট দিবলৈ আহে। তই ইমান সিরিয়াস কে কিয় লৈছা কথাটো? এইটো কথা সিরিয়াস নহব নেকি? কাইলৈ যদি বিউটি মৰি যায়, মই নাইটিটো কেনেকে কৰিম তাকে ভাবি মোৰ জ্বৰ উঠি আছে। সাই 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 মানে মানে কেনেকুৱা ছোৱালীয়ে জৰুলা কোৱাৰ কাৰণে কপালত লাৰি চাইছো তাকো বেয়া পায়। আপুনি মাকানে আহিলো, এইটো জেগাত আহি কলেহে হয় নেকি? কওক মানে তোমাৰ কথাটো হল কি, এই বস্তুটো মানে একদম চিগ্ৰেট, এতিয়া মানে কি মই পলাম। দাদা, এই ঢুকে ঢুকে পানী খাইছ যে? নহয় ঢুকে ঢুকে পানী খাইছ যে কিয়? গম গম গম। এছ আই ছাৰৰ কথাটো নকওঁ, মোৰ কথাৰ আগত কথা কৈ নাপালে, ৰেছপেক্ট কৰে মোক। আৰু আপুনি বেহাৰবাৰী আউটপোষ্ট।